ত' হেল্ল' নমস্কাৰ কমলোক চন্দুম কলম্বাৰ লগতে কাৰডুম বৰ্তমান আছোঁ ফিল্ডতে আৰু প্ৰায় দুটা ভিডিঅ' মই আপলোড কৰিছিলোঁ তাতে অসম পুলিচৰ যিমানখিনি ভেকেঞ্চি আছে তাৰ সকলোখিনি তথ্য মই দিছোঁ লগতে চি এম ছাৰ কি কি কৈছিলে এ ডি এ হওক বা যিমানখিনি এল পি স্কুলৰ মাষ্টৰসকলৰ লগতে মেডিকেল বিভাগৰ যিমানখিনি ৰিক্ৰুইটমেণ্ট প্ৰায় তেত্ৰিছ হাজাৰ ভেকেঞ্চি কৰিছে তাৰ কেতিয়া কেতিয়া তেওঁলোকৰ ৰিজাল্টসমূহ দিয়া হ'বগৈ সকলোখিনি কৈ দিছোঁ কিন্তু কিন্তু তাতে বহুতখিনি কেণ্ডিডেটৰ এটা কনফিউজ হৈছে যেন তেওঁ কৈছে দহ অক্টোবৰ লগতে এ বি ইউ বিৰ কাৰণে হয়তো ইতিমধ্যে গম পাইছে যেন এটা ডাঙৰ সমস্যা এটাই সন্মুখীন হৈছে এইটো হৈছে হাই কৰ্ট বুলি কিছুমানে কৈছে বুলি কৈছে হাই কৰ্ট কৈছে এইটো কাৰণে অলপ পিছুৱাই যাব পাৰে বুলি কৈছে কিন্তু তেওঁ কৈছে যেন যিমানখিনি ভেকেঞ্চি আছে এইবিলাক প্ৰায় তেওঁ বিছ পঁচিছ অক্টোবৰ আগতে মানে আগতে তেওঁ সকলোখিনি ৰিক্ৰুইটমেণ্ট প্ৰচেছটো শেষ কৰিম বুলি কৈছে লগতে প্ৰায় পোষ্টিংসমূহ হয়তো গম পাইছে পষ্টিংসমূহ প্ৰায় নৱেম্বৰ হ'বগৈ আৰু এইটো কাৰণে অলপ হয়তো দেৰি হ'বগৈ কিন্তু তেওঁ কৈছে যেন বেলেগ ভেকেঞ্চি যেনেকৈ অসম পুলিচৰ এ পি আৰ অ' লগতে ফায়াৰ ব্ৰিগেড তাৰপিছতে যোনটো ফৰ্থ গ্ৰেড ভেকেঞ্চি সকলোখিনিতো সকলোখিনি তেওঁ চিধাকৈ কোৱা নাই কিন্তু তাতে তেওঁ কৈছে যেন প্ৰায়খিনি ভেকেঞ্চি এছ আই ভেকেঞ্চি লগতে বৰ্ডমেন চিভিল ডিফেন্স সেইবিলাকৰ তেওঁ দহ অক্টোবৰত আগতে কিছুমান দহ অক্টোবৰ কিছুমান দহ আগষ্ট দহ অক্টোবৰ আগতে তেওঁ দিমগৈ বুলি কৈছে ইতিমধ্যে হয়তো সম্পূৰ্ণ ভিডিঅ' চাইছে কিন্তু বহুতেই কিছুমান খেলি মেলিছে খেলি মেলিও হৈছে যেন এ বি ইউ বি বাকী যিমান যিমানখিনি ভেকেঞ্চি আছে যোনটো এছ আই ভেকেঞ্চি কামাণ্ডো বেটেলিয়ান এইবিলাকৰ কাৰণে অসুবিধা হোৱা নাই এইবিলাকৰ কাৰণে তেওঁ কৈছে যে প্ৰায় যিমানখিনি বাকী ভেকেঞ্চি আছে অসম পুলিচৰ এইবিলাক তেওঁ দহ অক্টোবৰ আগতে দিম বুলি কৈছে এইটো কাৰণে হয়তো আপোনালোকৰ অক্টোবৰ মাহৰ প্ৰথম সপ্তাহতে কিবা ন'টিছ আহি যাব এছ এল পি আৰ বি এইটো কাৰণে অপেক্ষা কৰক হয়তো যিমানখিনি ভেকেঞ্চি আছে এইবিলাক একেলগে নাহিবগৈ এদিন এদিন মানে লেট লেটকৈ আহিবগৈ বেলেগ বেলেগকৈ সকলোখিনি ৰিক্ৰুইটমেণ্ট দিবগৈ মই আগৰ বিদ্যতো কৈছিলোঁ যেন প্ৰায়খিনি ৰিক্ৰুইটমেণ্ট তেওঁ একেলগে কৰিব নোৱাৰিব যিহেতু বিভাগটো অলপ বেলেগ বেলেগ দেখি দেখিবলৈ অসম পুলিচটো একে যেন লাগে কিন্তু চিভিল ডিফেন্সৰ ৰিক্ৰুইটমেণ্টটো বেলেগ হয় লগতে কামাণ্ডো ভেকেঞ্চি ৰিক্ৰুইটমেণ্টটো বেলেগ হয় এ পি আৰৰ কাৰণে বেলেগ হয় বেলেগ হোৱাৰ কাৰণে বহুত খেলি মিলি হৈ যায়গৈ যেনেকৈ আপোনালোকে হয়তো গম পায় যেন যোনটো কামাণ্ডো বেটেলিয়ান তেওঁলোকৰ পৰীক্ষা নাই তেওঁলোকৰ চাইকেট হৈগৈ তেওঁলোকৰ ভেকেঞ্চিও কম আছিলে তাৰপিছতে কামাণ্ডো এছ আইৰ কাৰণে ৰিক্ৰুইটমেণ্টটো বেলেগ হয়গৈ তেওঁলোকৰ পৰীক্ষাও বেলেগকৈ কিন্তু যোনটো এ বি ইউ বিধ ইয়াতে বহুতখিনি খেলি মেলি হ'ল খেলিমেলি হোৱাৰ কাৰণে তেওঁলোক কিছুমান কেণ্ডিডেটে হাই কৰ্ট কৰিলেগৈ মানে যোনটো ছেকেণ্ড লিষ্ট মাৰিছিলে ছেকেণ্ড লিষ্টৰ কিছুমান নাম্বাৰ খেলিমেলি হ'ল কিছুমানে কৈছে আমাৰ নাম নাম আহিবগৈ লাগিছিলে আমাৰ নাহিলেগৈ কিছু কিছুমানৰ আহিছেগৈ বুলি এইবিলাকৰ ক্ষেত্ৰতে বহুতে হাই কৰ্ট কৰিছেগৈ আৰু ভেকেঞ্চি নাছিলে ছোৱালী ভেকেঞ্চি নথকাৰ পিছতো তেওঁলোকে ইণ্টাৰভিউ প্ৰচেছ কৰিছিলে এইটো কাৰণে বহুতে বেয়া পাইছে সেইটো কাৰণে হাই কৰ্ট কৰি লাগে কিন্তু তেওঁ কৈছে যেন প্ৰায়খিনি যিমানখিনি বৰ্তমান মানে বন কিবা ৰখি আছে হাইক'ৰ্টৰ কাৰণে তেওঁ কিবা হাইক'ৰ্টৰ লগত মানে আলোচনা কৰিব তেওঁ সন্তুষ্ট কৰিব বুলি কৈ তেওঁ কৈছে সক্ষম হ'ম আপোনালোকে এতিয়া সুধিব যে পুলিচৰ পৰীক্ষাৰ ফলাফল আমি কেতিয়া দিম ছাবস্পেক্টৰৰ ৰিজাল্ট বা ফায়াৰ ব্ৰিগেড আদি ৰিজাল্ট আমি দহ অক্টোবৰ তাৰিখে দিম বা তাতকৈ আগতে দিম কিন্তু এ বি আৰু ইউ বি কনিষ্টবলৰ ৰিজাল্ট দিয়াৰ ক্ষেত্ৰত গুৱাহাটী উচ্চ ন্যায়ালয়ে এটা আমাক সাময়িকভাৱে বাধা আৰোপ কৰিছে আমি আশা কৰোঁ সেই বাধা আৰোপ অতিক্ৰম কৰি অৰ্থাৎ উচ্চ ন্যায়ালয়ক সন্তুষ্ট কৰি আমি এই মাহৰ ভিতৰতে পুলিচৰো এ বি আৰু ইউ বি কনিষ্টবলৰ ৰিজাল্ট ঘোষণা কৰিব পাৰি সম্পূৰ্ণ হয়তো ভিডিঅ' চাইছে ইতিমধ্যে মই বহুত বহুত দীঘলকৈ ক'ব ক'ব বিচৰা নাই এইটো কাৰণে যিমানখিনি বাকী ভেকেঞ্চি আছে যোনটো ফৰ্থ গ্ৰেড কুকমেণ্ট চা চাফাৰী কৰ্মচাৰী এইবিলাকৰ কাৰণে ইমান চিন্তা নকৰিব এইবিলাকত কোনো অসুবিধাৰ সন্মুখীন হোৱা নাই এ পি আৰৰ কাৰণে কোনো টেনচন নাই চিভিল ডিফেন্স তেওঁলোকক কৈছে যে যিমানখিনি ভেকেঞ্চি এইবিলাকৰ তেওঁলোকে দহ অক্টোবৰ আগতে তেওঁলোকে দিব কিন্তু হয়তো এপইণ্টমেণ্টটো অলপ দেৰি হ'বগৈ যিহেতু পৰিস্থিতি ইমান অসমৰ ভাল নহয় যিমানখিনি আপোনালোকে মনত দুখ লাগিছে এইটো বুজি পাইছোঁ আপোনালোকৰ দুখ লগাটো মানে এইটো ভাল মানে আপোনালোকে দুখ লাগিবই লাগিব কাৰণ ইমান দিন হৈছে প্ৰায় তিনিবছৰ হৈছে ইমান দিন ৰখিলোঁ আৰু অলপ দুদিনমান ৰখি দিওঁ লগতে মই এটা আশা কৰিম যেন আপুনি ৰিজাল্টটো কেতিয়াই দিয়ক কিন্তু নাম থাকিব লাগে এইটো মই আশা কৰোঁ যেন নৱেম্বৰত দিয়ক ডিচেম্বৰত দিয়ক ইমানখিনি মই কিবা নকৰোঁ দুখ অলপ খেলি লাগে মনত দুখ লাগে ইমানখিনি ৰখিলোঁ আৰু যেতিয়াই দিয়ক কিন্তু নামটো থাকিব লাগে এইটোৱে আশা কৰিছোঁ লগতে যিমানখিনি বৰ্তমান মোৰ ভিডিঅ' চাইছে যিমানখিনিয়ে অপেক্ষা কৰি আছে যেন মোৰ নাম থাকিব লাগে বুলি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাই প্ৰাৰ্থনা জনাইছোঁ যেন সকলো নাম থাকিব লাগে তোমালোকৰ যিমানখিনি সপোন দেখিছা নাই সপোনটো বহুতে দেখিছে লগতে বহুতে কষ্ট কৰিছে অলপ ৰ'টো দিছে দেই কিন্তু বহুতেই কষ্ট কৰিছে প্ৰায় তিনি বছৰৰ পৰা ৰখি আছে যেন আজি আহিব কাইলৈ আহিব এটা কিবা আছিলে ফিল্মৰ ডায়লগ আছিলে তাৰিখ পে তাৰিখ তাৰিখ পে তাৰিখ এনেকুৱা হৈছে কিন্তু বৰ্তমান অসমৰ পৰিস্থিতি ইমানখিনি ভাল নহয় চি এম ছাৰো জানে যেন চি এম ছাৰে চেষ্টা কৰিছে কিন্তু তেওঁকো দুখ দি ইমান উপায় লাভ দুখ দি লাভ নাই যিহেতু জুবিনদাৰ কাৰণে সকলোৱে এটা বৰ্তমান দূষিত সেইটো কাৰণে কিবাটো অলপ খেলিমেলি হৈ গ'ল তেওঁ হয়তো একো ভ ভবা নাছিলে যেন এনেকুৱা এটা ডাঙৰ ইঞ্চিডেণ্ট হ'ব বুলি কিন্তু সকলোৱে ক'ম যেন বি পেচেন মই আগতে ফোন কৰিছোঁ যেন অসম পুলিচৰ ইণ্টাৰভিউ দিবৰ কাৰণে আপোনালোকৰ লাগিব বহুতখিনি ধৈৰ্য যিহেতু অসম পুলিচৰ ইণ্টাৰভিউ কেতিয়া হওক ৰিজাল্ট কেতিয়া হয় এইবিলাক অলপ অসুবিধা ক'বলৈ মানে ইমানখিনি সহজ নহয় যিমানখিনি আপোনালোকে ভাবে নাই যদি নতুন কেণ্ডিডেটেসকলে চাই আছে তোমালোকে হয়তো গম পাইছে যে আচলতে অসম পুলিচৰ ইণ্টাৰভিউ দিয়াতকৈ অসম পুলিচৰ প্ৰচেছটো মানে অপেক্ষা কৰাটো বহুত কঠিন প্ৰায় বহুতখিনি কেণ্ডিডেটে পাঁচ বছৰৰ পৰা লাগি আছে কিছুমান দহ বছৰৰ পৰা লাগি আছে আমি তিনি চাৰি বছৰৰ পৰা লাগি আছোঁ কিন্তু এতিয়ালৈকে হোৱা নাই আৰু আশা কৰোঁ যেন সোনকালে ৰিজাল্ট আহিবগৈ লাগে আৰু চি এম চাৰৰ কোৱা সনিৰ প্ৰায়খিনি বেলেগ ভেকেঞ্চি অকল মই কৈছোঁ এ বি ইউ বি তাৰ বাহিৰে সকলোখিনি ভেকেঞ্চি দহ অক্টোবৰ আগতে আহিবগৈ বুলি কৈছে